নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে মিডডে 18 স্টুডিওত মই গীতাশ্রী প্রথমটো খবৰ ৰাজ্যত 24 ঘণ্টাত দুটা কো এনকাউন্টাৰ ৰাজ্যত ইটোৰ পিছত হিটো এনকাউন্টাৰৰ ঘটনা হৈছে 24 ঘণ্টাৰ ভিতৰত দ্বিতীয়টো এনকাউন্টাৰৰ স্থান হৈছে বিলাসিপাৰাৰ সাপতগ্ৰাম এবাৰ বিলাসিপাৰাৰ সাপতগ্ৰামত আৰক্ষীৰ এনকাউন্টাৰ গৰু সৰবৰাহকাৰী আৰক্ষী আৰু অপৰাধীৰ মাজত প্ৰথমে সংঘৰ্ষ হৈছিল গুলিয়াগুলি হৈছিল গৰু সৰবৰাহকাৰীৰ হাতলৈ এতিয়া অস্ত্ৰ আহি পৰিছে বা অস্ত্ৰৰে আৰক্ষীৰ প্ৰতি লক্ষ্য কৰি গুলি চলাইছিল আৰু আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়াত নিহত হৈছে এটা চোৰাং গৰু সৰবৰাহকাৰী নিহত অপৰাধীটোৰ নাম সানোৱাৰ আলী আনহাতে আৰক্ষীৰ জালত পৰিছে আহত হৈছে আন দুই গৰু সৰবৰাহকাৰীও আৰক্ষীৰ গুলিত আহত হৈছে শাহিদুল আলী নামৰ এজন অপৰাধী আৰু আনজন অভিযুক্ত নাছিৰুদ্দিন নামৰ আন অপৰাধীজনকো আহত হৈছে সোধা পোছা এতিয়া কৰি আছে ইয়াৰে শাহিদুল আলীক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে নাছিৰুদ্দিনক আৰক্ষীৰ জিম্মাত ৰখা হৈছে পুনৰ জনাম 24 ঘণ্টাত এয়া আৰক্ষীয়ে অসম আৰক্ষীয়ে দ্বিতীয়টো এনকাউণ্টাৰ কৰিছে দুটা পৃথক পৃথক স্থান ডবকাৰ হালবাগান এফালে আৰু এফালে বিলাসিপাৰাৰ সাপতগ্ৰাম দুয়ো স্থানতে দুটাকৈ এনকাউণ্টাৰ হৈছে বিলাসিপাৰাৰ বৰ্তমানৰ যিটো ঘটনা আপোনালোকক কিছু ভিজুৱেলছ দেখুৱাইছোঁ এটা গৰুৰ মৃত্যু ঘটিছে আৰক্ষীৰ এনে এনকাউণ্টাৰত বাহনত অতি কৌশলেৰে গৰু সুমুৱাই লৈ আনিছিল অৰ্থাৎ গৰুৰ যি চোৰাং সৰবৰাহ যিমানে আৰক্ষী কঠোৰ হৈছে আৰক্ষী অসম আৰক্ষীয়ে গৰু চোৰাং সৰবৰাহৰ বিৰুদ্ধে যথেষ্টভাৱে কঠোৰ ব্যৱস্থা লৈছে কিন্তু সৰবৰাহকাৰীয়েও নিত্য নতুন টেকনিক লৈ কৌশল লৈ গৰু সৰবৰাহৰ চেষ্টা কৰি আছে আৰু এই ঘটনাটো ঘটিল বিলাসিপাৰাত 24 ঘণ্টাৰ ভিতৰত দ্বিতীয়টো এনকাউণ্টাৰৰ ঘটনা বিলাসিপাৰাৰ সাপতগ্ৰামত য'ত আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে এজন চোৰাং গৰু সৰবৰাহকাৰী আৰু এই গোটেই গুলিয়াগুলি ঘটনাত এটা চোৰাং গৰু সৰবৰাহকাৰী নিহত হৈছে লগতে নিহতজনৰ নাম হৈছে সানোৱাৰ আলী লগতে আহত হৈছে আন দুটাকৈ গৰু সৰবৰাহকাৰী শাহিদুল আলী আৰু লগতে নাছিৰুদ্দিন এতিয়া শাহিদুল আলীক বৰ্তমান যিহেতু গুলিবিদ্ধ হৈছে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নাছিৰুদ্দিন নামৰ আন এজন অপৰাধী সোধা পোছা আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখি অব্যাহত ৰাখিছে ইফালে আনহাতে ডবকাৰ হালবাগানতো ইতিমধ্যে কৈছো যে হালবাগানতো নিশা প্ৰায় 11 বজাত আৰক্ষীৰ এনকাউণ্টাৰ হৈছিল 11 বজাত আৰক্ষীৰ গুলীত আহত হৈছে এটা ডকাইত আৰক্ষীৰ গুলীত আহত শামসুল হক নামৰ ডকাইতটো পিছত আহত শামসুলৰ ঘৰ জনা গৈছে হোজাইৰ লস্কৰ পথাৰত আচলতে শামসুল গ্ৰেপ্তাৰ হৈছিল শামসুল হকৰ ঘৰত কি কি ধৰণে লুকুৱাই ৰাখিছিল সামগ্ৰী এইখিনি তথ্য কিছু লাভ কৰিছিল আৰক্ষী আৰু তাৰপিছত অভিযান চলিছিল শামসুলক লগত লৈ অসম আৰক্ষীৰ শামসুলৰ ঘৰৰ পৰা মাৰণাস্ত্ৰ কেইবাজাৰ সজীৱ গুলি উদ্ধাৰ কৰিছিলোঁ আৰক্ষীয়ে ধৃত ডকাইতটোক যেতিয়া জেৰা কৰা হৈছিল তেতিয়া ডবকা হালবাগানত মাৰণাস্ত্ৰ লুকুৱাই ৰখাৰ কথা স্বীকাৰ কৰিছিল ডকাইতটোৱে আৰু ইয়াৰ পিছতে নিশা মাৰণাস্ত্ৰ বিচাৰি যেতিয়া ডবকা হালবাগানত আৰক্ষীৰ অভিযান চলিল অপৰাধীক বা অভিযুক্তক লগত লৈ হালবাগানলৈ নি থকা অৱস্থাতে ডকাইতটোৱে এজন আৰক্ষী জোৱানক গতিয়াই পলাবলৈ ধৰোঁতেই ভৰিত গুলিয়াবলৈ বাধ্য হয় আৰক্ষীয়ে আৰু গুলীত আহত হৈছে শামসুল হক নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আনহাতে ধৃত ডকাইতটোৱে সকলোখিনি অভিযোগ অস্বীকাৰ কৰিছে আৰু কৈছে যে আৰক্ষীয়ে উদ্দেশ্যক প্ৰণোদিতভাৱে গুলিয়াইছে আগত ডকাইতি কেছত জড়িত আছিলে আৰু আজিও তাৰ ঘৰৰ পৰা আৰ্মছ এণ্ড হেৰি হৈছে ৰিকভাৰী হৈছে আজি হৈছে নেকি মানুহজনক এনেই ঘৰ ক'ত ছাৰ নাম এইটো আপোনাৰ লস্কৰ পথাৰ হয় আজি কি ডবকা লৈ আহিছিলে নেকি ছাৰ হয় নহয় এইটো আমাক আৰ্মছ আৰু আছিল দেখাবৰ কাৰণে লৈ আহিছিলে ক্লিন বল্ড হ'ল ইমৰান খান ক্লিন বল্ড হ'ল ইমৰান খান আজিৰ দিনটোত গোটেই বিশ্বত চৰ্চিত ৰাজনৈতিকভাৱে বিশ্বত চৰ্চিত বিশেষ খবৰটো হৈছে ইমৰান খান প্ৰধানমন্ত্ৰী হিচাপে আৰু নাই পাকিস্তানৰ জাতীয় সংসদত শনিবাৰে মাজনিশা ইমৰান খানৰ চৰকাৰ ভংগ হ'ল অনাস্থা প্ৰস্তাৱত জয় হ'বলৈ সক্ষম নহ'ল অনাস্থা প্ৰস্তাৱ অনা হৈছিল ইমৰান খানৰ চৰকাৰৰ বিৰুদ্ধে আৰু এই অনাস্থা প্ৰস্তাৱৰ ভোটদানৰ পিছতে পৰাজিত হ'ল ইমৰান খান 4 বছৰৰ বাবে পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে থকা ইমৰান খানৰ বিৰুদ্ধে বিৰোধীয়ে উত্থাপন কৰিছিল অনাস্থা প্ৰস্তাৱ জাতীয় সংসদৰ 342 জন সদস্যৰ 174 গৰাকী আচলতে ভোটদান কৰিছিল ইমৰান খানৰ বিপক্ষে সংখ্যাগরিষ্ঠতা লাভৰ বাবে বা সংখ্যাগরিষ্ঠতা প্ৰমাণ কৰিবৰ বাবে ইমৰান খানক প্ৰয়োজন আছিল 172 গৰাকী সাংসদৰ কিন্তু তেনেস্থলত 174 গৰাকীয়ে সংসদত যেতিয়া সাংসদে অনাস্থা প্ৰস্তাৱৰ ওপৰত ভোটদান কৰিলে তাৰ ফলত পতন ঘটিল ইমৰান খান চৰকাৰৰ আৰু ইমৰান খানৰ পতনৰ পিছতে এতিয়া পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে
কোনে দায়িত্ব স্বীকাৰ কৰিব বা কোনে দায়িত্ব লবলৈ গৈ আছে বিষয়টো এতিয়া দেখনত সমগ্র দেখনতে চৰচাৰ বিষয় শাহবাজ শরীফ জি নবাব শরীফৰ ভাতৃ শাহবাজ শরীফে দায়িত্বভার লবগৈ নেকি প্রাক্তন প্রধানমন্ত্রী নবাব শরীফৰ ভাতৃ শাহবাজ শরীফ আৰু পৰৱৰ্তী সময়তে আসলে গম পোৱা যাব ইমরান খানৰ উত্তৰ কৰি হিচাপে পাকিস্তানৰ প্রধানমন্ত্রীৰ আসনত কোন অধিষ্ঠিত হব কিন্তু নাম এই ধৰণে চৰ্চিত হৈছে इमरान खान साहब का गुनाह क्या है इमरान खान साहब का गुनाह यह है मेरे छोटे भाई हैं लेकिन लीडर है मैं एहतराम से नाम लूंगा बिलावल साहब बैठे हैं बिलावल साहब इमरान खान साहब का गुनाह यह है कि जब आपके नाना ने आज से सालों पहले इसी इस्लामाबाद में मुस्लिम उम्मा को इकट्ठा किया तो उन्होंने एक बार इकट्ठा किया और मेरे लीडर इमरान खान साहब ने दो महीने में दो बार इकट्ठा किया अल्लाह ताला के करम से इसी ओआईसी की कॉन्फ्रेंस में इमरान खान साहब ने मैं वहां से देख रहा था आप हंसते जाएं आपके हंसने से मेरे हौसले कम नहीं होंगे मेरे पीछे भी करोड़ों लोग खड़े हैं मेरे लीडर के पीछे भी करोड़ों लोग खड़े हैं और हम दुश्मन नहीं हैं हमने मिलकर पाकिस्तान को बनाना है लेकिन आपके तरीकेकार से हमें इत्तेफाक नहीं वहां पे इमरान खान साहब ने खड़े होके जब उन सुन रहे थे उन्होंने यहां स्पीच करते हुए फरमाया वक्त साबित करेगा कि कौन असली शेर है आपके अल्फाज आपको मुबारक हो वकूल उल्ना से हुसना मेरी तरबियत ऐसी नहीं हुई इमरान खान साहब ने कहा कि हम मुस्लिम ब्लॉक बनाएंगे इमरान खान साहब ने मुस्लिम ब्लॉक की बात की यह उनका गुनाह है इमरान खान साहब ने आजाद खारजा पॉलिसी की बात की यह उनका गुनाह है मैं तो अक्सर ये कहता हूं कि रूस सिर्फ बहाना है जनाब चेयरमैन साहब मोहतरम अयाज सादिक साहब कि रूस सिर्फ बहाना है इमरान खान निशाना है আৰু পাকিস্তানত যিখিনি এই ধৰণে ৰাজনৈতিক এই যি ধৰণে পথ পৰিৱৰ্তন ঘটিছে ইয়াৰ পোনপটীয়া প্ৰভাৱ আমি ভাৰতে কি ধৰণে গোটেই প্ৰসংগটো চাব বিচাৰোঁ এই গোটেইখিনি কথা কিছু আলোচনা কৰিম নিউজ ৰুমৰ পৰা আমি সংযুক্ত হৈছোঁ আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থ প্ৰথমে আমি খবৰটো দৰ্শক ইতিমধ্যে জনাইছোঁ যে মাজনিশা কি ধৰণে ইমৰাণ খানৰ পতন ঘটিল তেওঁ টাৰ্ম কমপ্লিট কৰিব নোৱাৰিলে সম্পূৰ্ণ কৰিব নোৱাৰিলে আন সকলো প্ৰধানমন্ত্ৰীৰ দৰে আৰু এতিয়া দ্বিতীয়তে আমি ভাৰতবাসী হিচাপে আমি এই ডেভেলপমেণ্টটো আমি কি ধৰণে চাব পাৰোঁ গীতাশ্রী পাকিস্তানের যে মিড নাইট ড্রামা সমগ্র বিশ্বের দৃষ্টি নিবদ্ধ হয়েছিল এই মিড নাইট ড্রামাত কালি এক বজাত প্রায় সাড়ে বারো বজার প্রায় এক বজার ভিতর অনাস্থা প্রস্তাবর ভোটদান সেই ভোটদান অনুষ্ঠিত হয়েছিল আর ইতিমধ্যে আপনি অবগত করেছে 174টা ভোট যে অনাস্থা প্রস্তাব আসলে সেই অনাস্থা প্রস্তাবর সমর্থন পড়েছিল আর তৎক্ষণাৎ সেই মুহূর্ততে ইমরান খানের সরকারখন অন্ত পড়েছিল আর প্রায় এক দুই মিনিটের পিছতে অনাস্থা প্রস্তাবত অন্ত পড়া এক দুই মিনিটের পিছতে প্রায় পাঁচ দশ মিনিটের পিছতে প্রধানমন্ত্রী ইমরান খানে তেওঁ যে সরকারি বাসগৃহ সেই বাসগৃহ ত্যাগ করেছিল আজির তারিখত পাকিস্তানত ইমরান খান প্রধানমন্ত্রী হয়ে থাকা নাই আর দুই বজাত ন্যাশনাল এসেম্বলি পুনের আরম্ভ হব আর দুই বজাত বিরোধী সকলে বিরোধী যে উমৈহতীয়া মঞ্চ বা একত্রিত যে বিরোধী যত সোমাই আছে পিপিপি পাকিস্তান পিপুলস পার্টি আর পাকিস্তান মুসলিম লীগ আর অন্যান্য কিছু দল যে নেতা সেই নেতা চয়ন করব শাহবাজ শরীফের নামটো ওলাই আছে শাহবাজ শরীফে পরবর্তী অন্তত এবছৰ হলেও পাকিস্তানের প্রধানমন্ত্রীর দায়িত্ব লওয়ার যথেষ্ট সম্ভাবনা আছে ভারতবর্ষের বেলিকা ভারতবর্ষেও চোকা দৃষ্টি রাখিছে কিন্তু ভারতবর্ষের পৰা তেনে ধৰণৰ মন্তব্য বিদেশ মন্ত্ৰালয়ৰ পৰা হওক বা প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা হওক বা ভাৰতবৰ্ষৰ ভাৰত চৰকাৰৰ অন্যান্য কোনো চৰকাৰী প্ৰতিষ্ঠানৰ পৰা পাকিস্তান সম্বন্ধীয় কোনো মন্তব্য অহা নাই এই মুহূৰ্তত ভাৰতবৰ্ষই মাথো চোকা দৃষ্টি ৰাখিছে আৰু ভাৰতবৰ্ষৰ নেতাসকলে ভাৰতবৰ্ষৰ কূটনীতিবিদসকলে ভাৰতবৰ্ষৰ ৰাজনৈতিক বিশ্লেষকসকলে ভাৰতবৰ্ষৰ পাকিস্তান ৱাটছাৰসকলে এটা কথা মাথো কৈ আছে তেওঁলোকে বিচাৰি চুবুৰীয়া দেশখনত যাতে এখন ষ্টেবল চৰকাৰ হওক যাতে চুবুৰীয়া দেশখনৰ অৰ্থনীতি এই অর্থনীতিত বা গভর্নেন্সত অচলাৱস্থা নাহে আর যদিহে অর্থনীতিত অচলাৱস্থা পাকিস্তানত আহে তার প্রভাব প্রত্যক্ষ প্রভাব ভারতবর্ষত পড়ব কারণ আমি চুবুরিয়া শ্রীলঙ্কার অবস্থা দেখিছোঁ গতি এখন সুস্থির সরকার ভারতবর্ষর কাম্য এই মুহূর্তত কিন্তু পাকিস্তানত এক রাজনৈতিক অচলাৱস্থা দেখা পোৱা গল ইমরান খানের বিরুদ্ধে নো কনফিডেন্স মোশন আহিলে প্রথমবার ইমরান খানের প্রত্যক্ষ হস্তক্ষেপত স্পিকারে সেই নো কনফিডেন্স মোশন কার্যকরী করার পর বিরত থাকলে উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ করলে উচ্চতম ন্যায়ালয়ে কালি নিশা সাড়ে দশ বজালেক সময়সীমা বান্ধি দিছিল নো কনফিডেন্স মোশন অনুষ্ঠিত করার কিন্তু সাড়ে দশ বজালেক
এই কাৰ্য অনুষ্ঠিত কৰিব কাৰ্যপ্ৰণালীৰ অন্তৰ্ভুক্ত নহল বা এয়া অনুষ্ঠিত কৰিব পৰা নগল। মন কৰিব ৰাতি 12 বজাত উচ্চতম ন্যায়ালয় খুলিবলগীয়া হৈছে, ইছলামাবাদৰ উচ্চতম ন্যায়ালয় খোলা আছিলে, সকলো জ্যেষ্ঠ যি জাজ ন্যায়াধীশ উপস্থিত আছিলে, চিফ জাষ্টিছ উপস্থিত আছিলে, ইছলামাবাদ হাইকোর্ট কালি খোলা আছিলে 12-1 বজালৈকে, কাৰণ তেওঁলোকে খুলিছিলে যদিহে ইমৰান খানৰ পাৰ্টীয়ে শাসক দলটোৱে নো কনফিডেন্স মোচন কালি কাৰ্যকৰী হ'বলৈ নিদিয়ে, তেতিয়াহ'লে পুনৰ কণ্টেম্প্ট অফ কোৰ্টৰ গোচৰ তেওঁলোকৰ বিৰুদ্ধে ৰুজু কৰা হ'ব বা শুনানি সেই মাজনিশাই গ্ৰহণ কৰা হ'ল হয়। কিন্তু সেয়া হৈ নুঠিলে, যদিও স্পীকাৰ ডেপুটি স্পীকাৰে পদত্যাগ পত্ৰ প্ৰেৰণ পদত্যাগ দিলে, স্পীকাৰ ডেপুটি স্পীকাৰৰ তত্ত্বাৱধানত নো কনফিডেন্স মোচন অনুষ্ঠিত কৰিব পৰা নগ'ল, কিন্তু কেয়াৰটেকাৰ স্পীকাৰৰ তত্ত্বাৱধানত নো কনফিডেন্স মোচন অনুষ্ঠিত হ'ল আৰু যিধৰণে অৱধাৰিতভাৱেই বিৰোধী জয়ী হ'ল, নো কনফিডেন্স মোচনৰ বিৰুদ্ধে 174টা ভোট পৰিলে আৰু ইমৰান খানক নিজৰ চৰকাৰ বচাবলৈ লাগিছিলে 172টা ভোট, সেয়া হৈ নুঠিল আৰু আজিৰ তাৰিখত ইমৰান খান পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ নাথাকিলে। আৰু স্বাভাৱিকতে পাকিস্তানত যিহেতু এতিয়াও আজিলৈকে গণতান্ত্ৰিকভাৱে নিৰ্বাচিত কোনো এজন প্ৰধানমন্ত্ৰীয়ে সম্পূৰ্ণ 5 বছৰৰ কাৰ্যকাল সমাপ্ত কৰিব পৰা নাই, একেধৰণে ইমৰান খানেও সম্পূৰ্ণ কৰিব নোৱাৰিলে নিজৰ সেই কাৰ্যকাল। কিন্তু যিহেতু প্ৰশ্ন উত্থাপন হৈছে বা এই ধৰণে আমি সকলোৱে পৰিচিত এটা বিষয়ক লৈ যে মিলিটাৰীৰ বা সেনাবাহিনীৰ যিধৰণৰ এটা দখল আছে, চৰকাৰী হস্তক্ষেপ এটা যিটো আছে এটা, বা চৰকাৰ গঠনৰ বা চৰকাৰী প্ৰক্ৰিয়া যিটো এটা হস্তক্ষেপ আছে আমাৰ চুবুৰীয়া ৰাষ্ট্ৰখনত, সেই গোটেইখিনিৰ পৰা চাবলৈ গ'লে যিখিনি কোৱা হয় বা চৰ্চিত হৈ আছে যে যিগৰাকী শ্বেহবাজ শ্বৰীফ, তেওঁ যথেষ্ট আৰ্মীৰ সৈতে এটা তেওঁৰ এটা অহং সম্পৰ্ক এটা আছে, তেনে পৰিপ্ৰেক্ষিতত এই গোটেইখিনি ডেভেলপমেণ্ট আমি কাশ্মীৰ প্ৰসংগতে হওক বা আন প্ৰসংগত আমি কি ধৰণে চাব পাৰোঁ? গীতাশ্ৰী, মন কৰিব ইমৰান খানে যেতিয়া দেশবাসীক উদ্দেশ্যি সম্বোধন কৰিছিল, তেওঁ ভাৰতৰ প্ৰশংসাত পঞ্চমুখ হৈছিল, তেওঁ ভাৰতৰ বিদেশ নীতিৰ প্ৰশংসা কৰিছিল, ভাৰতৰ প্ৰধানমন্ত্ৰীৰ প্ৰশংসা কৰিছিল, এক মুহূৰ্তত তেওঁ কৈ পেলাইছিল ভাৰত আজিৰ তাৰিখত ইমানেই শক্তিশালী, কোনো বিদেশী ৰাষ্ট্ৰই ভাৰতক হেঁচা দি কাৰ্যসিদ্ধি কৰিব নোৱাৰে, এই পৰ্যন্ত তেওঁ কৈ পেলাইছিলে। গতিকে ভাৰতৰ এনেভাৱেও তেওঁ কৈছিলে, ক্ৰিকেটাৰ হিচাপে ভাৰতৰ পৰা তেওঁ যথেষ্ট মৰম আৰু সন্মান পাইছে, তেওঁ কি উদ্দেশ্যে সেই কথা কৈছিলে সেয়া পিছত বিশ্লেষণ কৰিব পৰা যাব। কিন্তু সচৰাচৰ দেখা যায় পাকিস্তানত যেতিয়া চৰকাৰৰ এনেধৰণৰ অচলাৱস্থা আহে, আৰ্মীয়ে টেক অভাৰ কৰে, আৰ্মি কু হয়, মিলিটেৰী কু হয় বা মিলিটেৰীয়ে শাসনৰ দায়িত্ব লয়। তেনেধৰণে পাকিস্তানত 75 বছৰৰ স্বাধীন পাকিস্তানৰ স্বাধীনতা কালত চাগৈ 4 বাৰকৈ তেনেকুৱা মিলিটেৰী কু হৈছে। জেনেৰেল আয়ুব খান, জেনেৰেল ইয়াইয়া খান, জেনেৰেল জিয়াউল হক, জেনেৰেল পাৰভেজ মুশ্বাৰফ, তেওঁলোকে 75 বছৰৰ প্ৰায় 40 বছৰ পাকিস্তান শাসন কৰিছিল। কিন্তু এইবাৰ দেখা পোৱা গ'ল কালি নিশা তেওঁ আৰ্মি কিন্তু বিৰত থাকিলে, তেওঁলোক আঁতৰত থাকিলে, এই গণতান্ত্ৰিক পদ্ধতিৰ পৰা তেওঁলোক আঁতৰত থাকিলে, উচ্চতম ন্যায়ালয় হস্তক্ষেপত হ'লেও যি গণতান্ত্ৰিক প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কাৰ্যকৰী হ'ল, গণতন্ত্ৰৰ এক প্ৰকাৰ পাকিস্তানত আজিৰ তাৰিখত ক'বলৈ গ'লে গণতন্ত্ৰৰ জয় হ'ল, কাৰণ ইমৰান খানৰ হাতত সংখ্যাগৰিষ্ঠতা নাছিলে আৰু সেই মৰ্মে ইমৰান খান প্ৰধানমন্ত্ৰী হৈ থাকিব নোৱাৰে সাংবিধানিকভাৱে। গতিকে তেনে ক্ষেত্ৰত যিহেতু বিৰোধী হাতত সংখ্যাগরিষ্ঠতা আছে, বিরোধীয়ে আজি তেওঁলোকে মিটিংৰ আহ্বান বৈঠকৰ আহ্বান জনাইছে, আজি তেওঁলোকৰ নেতা চয়ন কৰিব। কিন্তু মন কৰিব, যিজন নেতাক চয়ন কৰা কথা ওলাই আছে, যিজন নেতাক নিৰ্বাচন কৰা কথা ওলাইছে, শ্বেহবাজ শ্বৰীফ, তেওঁ জ্যেষ্ঠ ভাতৃ নবাব শ্বৰীফ একালত পাকিস্তানৰ প্ৰধানমন্ত্ৰী আছিল আৰু তেওঁৰ সংঘাত হৈছিলে, আৰ্মীৰ সৈতে তেওঁৰেই সংঘাত হৈছিলে। মন কৰিব, পাৰভেজ মুশ্বাৰফে কিন্তু তেওঁকে উৎখাত কৰি তেওঁকে আঁতৰে শাসনৰ গাদীলৈ আহিছিলে, জেনেৰেল পাৰভেজ মুশ্বাৰফ, তেওঁৱে মিলিটেৰী কু কৰিছিলে নবাব শ্বৰীফৰ বাটৰে আৰু নবাব শ্বৰীফক বিদেশলৈ প্ৰত্যাপন কৰা হৈছিলে। আজিৰ তাৰিখত এতিয়াও তেওঁ লণ্ডনত বাস কৰে, তেওঁৰ বিৰুদ্ধে বহুকেইটা গোচৰ ৰুজু হৈছে, তেওঁ পাকিস্তানলৈ আহিব পৰা নাই, তেওঁ ভাতৃ পুনৰ আকৌ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ কথা চলি আছে। গতিকে এইবাৰ মিলিটেৰী ইকুৱেশ্যনটো অন্যবাৰতকৈ পৃথক যেন অনুমান হৈছে, কিন্তু পৰৱৰ্তী সময়তহে গম পোৱা যাব কেনেদৰে পাকিস্তানৰ এই ৰাজনীতি আগবাঢ়ায়। কিন্তু ইমৰান খানৰ যি পাকিস্তান সেনাৰ মুৰব্বী বাজোৱাৰ সৈতে কিছু সংঘাত হোৱাৰ কাৰণে ইমৰান খানৰ আজি এই অৱস্থা হ'ব বুলি বহু পাকিস্তান বিশ্লেষকে ক'ব বিচাৰে আৰু ইমৰান খানে কৈ আছে বিৰোধীৰ সৈতে বিৰোধীৰ এই যি কাৰ্যত লিপ্ত, এই কাৰ্য এক ষড়যন্ত্ৰ বুলি তেওঁ অভিহিত কৰিছে আৰু এই ষড়যন্ত্ৰ ৰচনা আমেৰিকাই কৰিছে বুলি তেওঁ অভিহিত কৰিছে আৰু তেওঁৰ হাতত এখন পত্ৰ আছে, সেই পত্ৰখন প্ৰেৰণ কৰিছিলে পাকিস্তান হাইকমিশ্যন, ৱাশ্বিংটনত যি পাকিস্তান হাইকমিশ্যন আছে, পাকিস্তান হাইকমিশ্যনৰ পৰা এটা ডিপ্ল'মেটিক কেবুল আহিছিল, এই ডিপ্ল'মেটিক কেবুলটোক কোৱা হৈছিল যে পাকিস্তানক ইমৰান খানক আঁতৰাবলৈ পাকিস্তানে আমেৰিকাই ষড়যন্ত্ৰ ৰচিছে আৰু এই ষড়যন্ত্ৰত উজান দিছে বিৰোধী দলসমূহে। কিন্তু এই পত্ৰখন তেওঁ এতিয়ালৈকে ৰাজহুৱা কৰা নাই, কাৰণ তেওঁ উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়, ইছলামাবাদ উচ্চ ন্যায়ালয় আৰু পাকিস্তান উচ্চতম ন্যায়ালয়ে এই পত্ৰখন ৰাজহুৱা কৰা নকৰিবলৈ নিৰ্দেশ দিছে।
গীতাশ্রী হয় পাঠৰ লগত খুদিবলৈ বিচাৰিম হেক যে আমি দেখিছিল যে ইমরান খানে ইউক্রেন আক্রমণৰ সময়ত যেতিয়া ৰাছিয়াৰ আগ্ৰহণ চলিছিল তে হেই মুহূৰ্তটো পাকিস্তানৰ প্ৰধানমন্ত্ৰী গৰাকী ৰাছিয়াত আছিল ইমরান খান অৰ্থাৎ জি গৰাকী এতিয়া প্ৰধানমন্ত্ৰী হৈ বসে থকা নাই তেওঁ এতিয়া পতন ঘটিছে ইমরান খান তেতিয়া তেওঁ আছিল বা তেওঁ এটা প্ৰো চাইনা পন্থী বা প্ৰো ৰাছিয়াৰ ধৰণৰ এটা এটা কথাবতৰা বা হেই ধৰণৰ তেওঁৰ এটা সম্পৰ্ক এটা তেওঁ গঢ়ি তুলিছিল আৰু তেওঁ জি ধৰণে ইউএছৰ নাম লৈছিল বা আমেৰিকাৰ তেওঁ নাম উল্লেখ কৰিছিল এতিয়া নতুন কৈ এতিয়া তেওঁ নিশ্চয় কৈ এতিয়া চৰকাৰ সলনি হবলৈ গৈ আছে নতুন এগৰাকীয়ে দায়িত্ব ল'ব এই গোটেইখিনি প্ৰক্ৰিয়া আপুনি কি ধৰণে বিশ্লেষণ কৰিব এতিয়া ইয়াৰ পিছত কি হয় এইটোৱে ডাঙৰ প্ৰশ্ন গীতাশ্ৰী এতিয়া ইয়াৰ পিছত কি প্ৰথম কথাটো হৈছে পাকিস্তান বিধ্বস্ত পাকিস্তানৰ অৰ্থনীতি বিধ্বস্ত হৈ গৈছে পাকিস্তানত যি কোভিড মহামাৰী দেখা দিছিলে সমগ্ৰ বিশ্বৰ সৈতে পাকিস্তানত দেখা দিছিলে সেই মহামাৰীক পাকিস্তানে মোকাবিলা যিধৰণে কৰিব লাগিছিল কৰিব পৰা নাই আজি পাকিস্তানত এক পাকিস্তানৰ অৰ্থনীতি বিধ্বস্ত হৈ আছে গতিকে এই অৰ্থনীতিক উদ্ধাৰ কৰাটো নতুন যিজন প্ৰধানমন্ত্ৰী হ'ব তেওঁৰ প্ৰথম কাম্য আৰু প্ৰথম প্ৰায়ৰিটি হ'ব এতিয়া ৰাছিয়াৰ প্ৰসংগলৈ আহোঁ পাকিস্তান সদায় প্ৰ ইউ এছ আছিল মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সৈতে সদায় পাকিস্তানৰ বন্ধুত্বপূৰ্ণ সম্বন্ধ আছিলে আৰু ৰাছিয়াৰ সৈতে পাকিস্তানৰ সিমান বন্ধুত্বপূৰ্ণ সম্বন্ধ নাছিলে তাৰ পৰিৱৰ্তে বিগত সময়ত 70-80 দশকত ভাৰতৰহে ৰাছিয়াৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিলে কিন্তু পাকিস্তানৰ আজি কিছু বছৰৰ পৰা চাইনাৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক হৈছে চাইনা বহুখিনি পইচা বহুখিনি টকা ইনভেষ্ট কৰিছে পাকিস্তানত পাকিস্তান চাইনা ইকনমিক কৰিডৰ মুকলি হৈছে গতিকে তেনেধৰণে চাইনাৰ সৈতে পাকিস্তানৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিলে আমেৰিকাই তেতিয়া বেছি বিৰোধিতা কৰা নাছিলে চাইনা আৰু পাকিস্তানৰ বন্ধুত্ব দৃঢ় হোৱাৰ পিছত কিন্তু ইমৰান খান যেতিয়া ৰাছিয়াত উপস্থিত হ'লগৈ ৰাছিয়াৰ সৈতে বন্ধুত্ব কৰিবলৈ চেষ্টা কৰিল তেতিয়া ৰুখত পৰিল আমেৰিকাৰ প্ৰত্যক্ষভাৱে ধমক দিলে পাকিস্তানক যে ৰাছিয়াৰ পৰা তেওঁলোক দূৰত থাকক ৰাছিয়াৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্ক তেওঁলোকে কৰিব নালাগে আৰু সেই ধমক ভাৰতবৰ্ষয়ো লাভ কৰিছে ভাৰতবৰ্ষকো পাকে প্ৰকাৰে পাকিস্তানে আমেৰিকাই ক'ব বিচাৰিছে যে ৰাছিয়াৰ পৰা দূৰত থাকক কিন্তু ভাৰতবৰ্ষ যিহেতু আজিৰ তাৰিখত পাকিস্তানতকৈ যথেষ্ট শক্তিশালী কূটনৈতিকভাৱে ৰাজনৈতিকভাৱে অৰ্থনৈতিকভাৱে বা সামৰিকভাৱেও গতিকে তেনে ক্ষেত্ৰত ভাৰতে ভূক্ষেপ কৰা নাই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সেই ধমকিক বা সেই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সেই নিৰ্দেশক কিন্তু পাকিস্তানৰ সেই অৱস্থা আজি তাৰিখত নাই মাৰ্কিন যুক্তৰাষ্ট্ৰক তেওঁলোকে আওকাণ কৰিব নোৱাৰে আৰু আওকাণ কৰিবলৈ আগবাঢ়োঁতেই আজি যি কালি যি মাজনিশাৰ যি নাটক সেই নাটক পৰিলক্ষিত হ'ল গতিকে পৰৱৰ্তী সময়ত যিজন নতুন প্ৰধানমন্ত্ৰী হ'ব তেওঁৰ বিদেশ নীতি কি হয় তেওঁৰ অৰ্থনৈতিক নীতি কি হয় সেয়া যথেষ্ট লক্ষণীয় হ'ব কিন্তু তেওঁৰ প্ৰথম প্ৰায়ৰিটি হ'ব লাগিব পাকিস্তানক যি অৰ্থনৈতিক যি সংকট তাৰ পৰা উদ্ধাৰ কৰা নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো পাৰ্থ আমাক এই গোটেই দিশবোৰ সম্পৰ্কে আপুনি বিস্তৃতভাৱে জনালে মুঠৰ ওপৰত ইতিমধ্যে ইমৰান খান চৰকাৰৰ পতন ঘটিছে তেওঁ অনাস্থা ভোটত যি অনাস্থা প্ৰস্তাৱ অনা হৈছিল তেওঁ তাত তেওঁৰ চৰকাৰখন হেৰুৱাইছে এতিয়া পৰৱৰ্তী প্ৰধানমন্ত্ৰী হিচাপে পৰৱৰ্তী পাকিস্তানৰ দায়িত্ব কোনে লয় পাকিস্তানৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হিচাপে সেয়া লক্ষণীয় আৰু হয়তো সময় বাগৰাৰ লগে লগে এই ছবিবোৰ স্পষ্ট হৈ গৈ থাকিব নয়ডাৰ এটা 40-মহলীয়া অট্টালিকা মুহূৰ্ততে মাটিৰ সৈতে মিলিব সহস্ৰাধিক লোকৰ সপোনৰ ঘৰ আৰু এই পৰিকল্পনা কোনো সন্ত্ৰাসবাদী সংগঠনৰ নহয় আন কোনো সংগঠনৰ নহয় এইবাৰ স্বয়ং চৰকাৰে বোমাৰে ধ্বংস কৰিবলৈ বিচাৰিছে এই সু উচ্চ অট্টালিকাটো উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত নয়ডা স্থানীয় প্ৰশাসনে ধ্বংস কৰিব ছুপাৰটেক টুইন টাৱাৰ দেওবাৰে ইয়াৰ বাবে কৰা হ'ব পৰীক্ষামূলক বিস্ফোৰণ কিমান বিস্ফোৰকৰ প্ৰয়োজন হ'ব সেয়া জানিবলৈ দিনৰ আঢ়ৈ বজাত আচলতে টেষ্ট এটা কৰা হ'ব টেষ্ট ব্লাষ্ট কৰা হ'ব আৰু 2500 কেজিৰ পৰা 4000 কেজি বিস্ফোৰক পদাৰ্থ প্ৰয়োজন হোৱাৰ সম্ভাৱনা আছে ইয়াৰে বৰ্তমান বন্ধ কৰি দিয়া হৈছে বিল্ডিঙৰ সমীপৰ সকলো ধৰণৰ বাট পথ সকলো ধৰণৰ গতিবিধি এক প্ৰকাৰ বন্ধ কৰি দিয়া হৈছে আৰু অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে এই অট্টালিকা ভাঙি দিয়াৰ নিৰ্দেশনা সৰ্বোচ্চ ন্যায়ালয়ৰ এটা সু উচ্চ অট্টালিকা সম্পূৰ্ণৰূপে ভাঙি পেলোৱাৰ অট্টালিকাটোৰ পৰিকল্পনা পৰৱৰ্তী পৰ্যায়ত হ'ব কিন্তু আজি এটা টেষ্ট ব্লাষ্ট বা পৰীক্ষামূলক এটা ব্লাষ্ট কৰোৱা হ'ব যাৰ জৰিয়তে কিমান ওজনৰ বিস্ফোৰক আমি দেখিছোঁ বিভিন্ন সময়ছোৱাত আমি বিশ্বৰ বিভিন্ন প্ৰান্তৰ এই ধৰণৰ আমি দৃশ্যবোৰ দৰ্শকলৈ লৈ আহোঁ য'ত কণ্ট্ৰলড ধৰণে নিয়ন্ত্ৰিতভাৱে বোমা বিস্ফোৰণেৰে একো একোটা ষ্ট্ৰাকচাৰ ভাঙি পেলোৱা হয় যদিহে তেনেকুৱা কিবা প্ৰয়োজন থাকে আৰু ইয়াৰ প্ৰয়োজনীয়তাটো এইবাবে আহি পৰিছে কিছু অভিযোগ আছিলে আৰু তাৰপিছত নয়ডাৰ
চল্লিশ মহলীয়া যে অট্টালিকা সেয়া ভাঙি পেলোৱাৰ সিদ্ধান্ত দিয়া হৈছে বা নিৰ্দেশনা দিয়া হৈছে সৰ্বোচ্চ ন্যায়ালয়ৰ ফালৰ পৰা। অৰ্থাৎ মুহূৰ্ততে যিমান ঘৰ আছিল তাত বা যিখিনি সা সুবিধা আছিলে সহস্ৰ লোকৰ ঘৰৰ বা এই সপোনবোৰ যেন ভাঙি ছিন্ন ভিন্ন হৈ পৰিব। আৰু এই পৰিকল্পনা কোনো সন্ত্ৰাসবাদী সংগঠনে বা বোমাৰে উৰুৱাই দিয়া পৰিকল্পনা কোনো সন্ত্ৰাসবাদী সংগঠনে কৰা নাই। এবাৰ চৰকাৰে নিজে বিস্ফোৰক ব্যৱহাৰ কৰি চৰকাৰে নিজে উদ্যোগ লৈছে, কিয়নো সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশ আছে। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত নয়ডাৰ স্থানীয় প্ৰশাসনে ধ্বংস কৰিবলৈ গৈ আছে। এই মুহূৰ্তত আমি আপোনালোকক ইতিমধ্যে আমি দৃশ্য দেখুৱাইছোঁ সুপটেক টুইন টাৱাৰ। দেওবাৰে ইয়াৰ বাবে এটা পৰীক্ষামূলক বিস্ফোৰণ হ'ব, অৰ্থাৎ আজি হ'ব, আৰু আজি প্ৰায় দিনৰ আঢ়ৈমান বজাত এই টেষ্ট কৰা হ'ব, টেষ্ট ব্লাষ্ট কৰা হ'ব। প্ৰায় পঁচিছশৰ পৰা 4,000 কিলোগ্ৰাম বিস্ফোৰক পদাৰ্থ প্ৰয়োজন হোৱাৰ সম্ভাৱনা আছে। মিডিয়া18 সময় এখিনিতে এটা